Hello friends, good morning. Moi Devika, punorbar swagatam janaisu mor onno eti notun video. Aru etia homo hoise 9:40 to 8 homor pra aji vlog tu moi start korilu. Aru adi nai, adi juakali ghort gose. Aru juakali mor kono mor vlog shoot kora nai, juakali kono vlog shoot kora nohol. Aru apnalokor logot share koribo norim juakali din tu to aji aku mor vlog tu start korisu. Aru juakali adi heya ghort gose. মানে মামা ঘর গ আৰু আজি হৈছে মঙ্গলবাৰ তাক লৈ আনিম জুৱাকালি হোমবাৰ তো হোমবাৰে হি গল পাঁচবেলা সময়ত তাক হাজবেনে দি থৈ আহিলে তো তাৰ পিছত আজি তাক লৈ আনিম বুলি কৈছো পাঁচবেলা সময়ত আৰু হেয়া পুচি আছে তাহে কিচেনত গৈছে আৰু আজি তাক লৈ আনিম আদিক আৰু আজি আদি নাই কাৰণে মই হেয়া মেগি কৰিলো ৰুটি আৰু নাই কৰা আৰু ভাবিলু খোৱা মানুহ কেটা নাই জিতিয়া মেগিকে কৰি খাও আৰু হাজবেনো গৈছে আজি হিবহাগৰ ৰাতিপতে উলাই গল তেওঁ গৈছে হিবহাগৰ তো হে কাৰণে মই অকলে আছো তো ভাবিলু আজি আৰু ৰুটি নকৰো মেগি বনাও আৰু মেগিকে খাই লম মেগি মই সিম্পলকে বনালো ইয়া বইল কৰিলো অকল মছলা দি তেনেকে বইল কৰি লৈছো তো তাকে আৰু আজি ৰাতিপৰ ব্ৰেকফাস্ট মোৰ এয়াই হৈছে আৰু বিছনা পাতি তেলকে ঠিক কৰা নাই মই জাস্ট কাপোৰ কানিখিনি ইয়াৰ পৰা সাইড কৰি থলো তো এটা বিছনা পাতিখিনি ঠিক কৰিম ঘৰৰ কামখিনি বাকী আছে তো হেয়া কৰিম আৰু আজি বতৰটো অলপ ভাল কৰিছে মানে একেদিন যেনেকুৱা বৰষুণ আৰু বতৰ ইমান বেয়া হৈ আছিলে ডাৱৰীয়া তো আজি মানে অকণমান ৰ'দ ওলাইছে আজি দিনটো অকণমান ভাল লাগিছে তো তাকে আৰু আজি ৰাতিপৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিলোঁ লগত থাকিব আৰু ব্লগটো চাই থাকক পিছত আপোনালোকক আকৌ লগ পাইছোঁ আৰু ব্ৰেকফাষ্ট কৰাৰ পিছত এতিয়া ইয়া বিছনা পাতিখিনি ঠিক কৰি লৈছোঁ আৰু আজি ভাবিছোঁ লাঞ্চ ৰেডি কৰি ল'ম আগতে তাৰপিছতে বাকী গা পা ধোৱা সেয়া পিছত কৰিম তো সেইকাৰণে বিছনা পাতিখিনি উঠাই লওঁ মই একেবাৰে ঘৰ দুৱাৰখিনি চাফা কৰি কিচেনতে আজি কাম ষ্টাৰ্ট কৰি দিলোঁ আগে ভাগে মানে নহ'লে মোৰ গা পা ধোৱাৰ পিছতে এইখিনি কৰা যায় কিন্তু আজি ভাবিলোঁ আগবেলাতে কৰি ল'ম আৰু এয়া আজি মই কৰিলোঁ তিতাকেৰেলা ভাজি ঢেকীয়া শাক ভাজি আৰু আলু পিটিকা আৰু দাইল তো এয়াই হৈছে আজি আমাৰ দুপৰীয়াৰ লাঞ্চ আৰু দুপৰীয়াৰ লাঞ্চ ৰেডি হোৱাৰ পিছত এয়াই হাজবেণ্ড আহি পালে শিৱসাগৰৰ পৰা তেওঁ এয়া ভাতকেৰেলা আৰু মিঠা আলু আনিছে আৰু মাছ আনিছে আৰু এতিয়াতো আৰু মাছখিনি একো কৰিবলগীয়া নাই কাৰণ মোৰ দুপৰীয়া লাঞ্চ হৈয়ে গ'ল তো তাৰপিছত এয়া অকণমান বনাইছোঁ চাহ আৰু মই আৰু হাজবেণ্ড এয়া চাহ খাইছোঁ অকণমান এইটো সময়ত এতিয়া প্ৰায় 12টামানে বাজিলে তো এইটো সময়ত অকণমান চাহ খাইছোঁ আৰু এয়া অকণমান কেইটামান 4টামান এয়া আলু মই বইল কৰি থৈছোঁ পাঁচবেলাৰ কাৰণে গধূলি খাম বুলি এয়া বইল কৰি থৈছোঁ আৰু ইয়াৰ পিছত মোৰ ঘৰৰ কাম একেবাৰে কমপ্লিট মানে খানা চানা বনাই গোটেইখিনি হৈ গ'ল আৰু তাৰপিছতে এয়া এতিয়া মই ঘৰটো মুচি লৈছোঁ আৰু হাজবেণ্ড ভাত খাবনি সুধিলোঁ কিন্তু তেওঁ এতিয়া নাখাওঁ বুলি ক'লে তো সেইকাৰণে ময়ো গা পা ধুই আহোঁ তাৰপিছতে আমি দুয়োজনে একেলগে দুপৰীয়া লাঞ্চ কৰিম আৰু আজিতো নাই এইটো তাকে আৰু আৰু মই যোৱাকালি যিটো ভিডিঅ' আপলোড কৰিছিলোঁ সেই ভিডিঅ'ৰ এনচাৰ কিন্তু মোৰ আজিলৈকে এতিয়ালৈকে এটাও কিন্তু অহা নাই হয়তো আপোনালোকে ভিডিঅ'বিলাক সম্পূৰ্ণকৈ নাচায় সেইকাৰণে গম পোৱা নাই আশা কৰিছোঁ আপোনালোকে ভিডিঅ'বিলাক সম্পূৰ্ণকৈ চাই যেন হেল্ল' ফ্ৰেণ্ডছ এতিয়া সময় হৈছে 3:30 এইটো সময়ৰ পৰা ব্লগটো মই আকৌ ষ্টাৰ্ট কৰিলোঁ আৰু খোৱা বোৱা আমাৰ কেতিয়াবাই হ'ল হাজবেণ্ড আহিলে শিৱসাগৰৰ পৰা তাৰপিছতে আমি খোৱা বোৱা কৰিলোঁ আৰু এতিয়া তেওঁ ওলাই গৈছে অকণমান বাহিৰত আৰু মই এয়া শুই আছিলোঁ ভাবিলোঁ এইটো সময়ত অকণমান আপোনালোকৰ লগত কথা পাতি লওঁ আৰু আজি কেইবাদিনৰ পৰা ভাবি আছিলোঁ যে মোৰ ডেইলি মেকআপটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো তাকে আৰু ডেইলি মই কেনেকৈ মেকআপ কৰোঁ তো সেয়া শ্বেয়াৰ কৰিম তেনেকুৱা স্পেচিয়েল বুলি ক'বলৈ একো নাই ঘৰতো চিম্পলকেই যি কৰোঁ সেয়াই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আজি ৰাতিপুৱা মই যিটো ভিডিঅ' আপলোড কৰিছিলোঁ আপোনালোকে ভিডিঅ'টোতো এই ভিডিঅ'টো আপোনালোকে কাইলৈ পাব কিন্তু এতিয়ালৈকে এতিয়াতো 3:30 বাজিছে আৰু মই ভিডিঅ'টো আপলোড কৰিলোঁ কেইবা ঘণ্টাও হৈ গ'ল এতিয়া আগবেলাতে আপলোড কৰিলোঁ অলপ লেট হ'ল মই যিটো মানডে আপলোড কৰিব লাগিছিলে
আৰু ৰাতি অকণমান মাছ তৰকাৰী কৰিছিলোঁ। তো এয়া আৰু আজিৰ ভিডিঅ'। যদি চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বাই বাই।